নিকুঞ্জ এডুকেশ্যন চেনেলটোলৈ আপোনালোক সকলোলৈ স্বাগতম জনাইছোঁ। আপোনালোক সকলোলৈ খুবেই এটা ভাল খবৰ, যিসকলে CMAAA 3.0 বাবে অপেক্ষা কৰি আছিলে, কেতিয়া অনলাইন হ'ব আৰু কেতিয়া আপোনালোকে CMAAA আপোনালোকে টকাসমূহ পাব, গোটেইখিনি এই ভিডিঅ'ত মই আপোনালোক জনাই দিম। এপ্লাই ডেট আজিৰ পৰা আৰম্ভ হৈছে আৰু ইয়াত আপোনালোকৰ কোৱালিফিকেশ্যন কিমান লাগিব, ইয়াত কোনসকলে আবেদন কৰিব পাৰিব আৰু ইয়াত এজ লিমিট গোটেইখিনি মই আপোনালোকক এই ভিডিঅ'টিৰ দ্বাৰা জনাই দিম। আপোনালোকে এই ভিডিঅ'টি সম্পূৰ্ণকৈ চাওক। আপোনালোক CMAAA 3.0 চিফ মিনিষ্টাৰ আত্মনিৰ্ভৰ অসম অভিযান 3.0 হয়, যিসকলে আগতে কৰা নাছিলে তেওঁলোকৰ বাবে এইটো। আৰু এইটো আপোনালোকে আপোনালোকে 2 লাখৰ পৰা 5 লাখলৈ আপোনালোকে চৰকাৰৰ পৰা সহায় পাব। আপোনালোকে যাতে এই পইচাৰ দ্বাৰা বিজনেছ কৰে বা আপোনালোকে ব্যৱসায় কৰে, তেনেকুৱা লগত জড়িত হ'বৰ কাৰণে আৰু আত্মনিৰ্ভৰ হ'বৰ কাৰণে CMAAA 3.0 ওলাইছে। এতিয়া আজিৰ পৰা এপ্লাই ষ্টাৰ্ট হৈছে 11 মাৰ্চৰ পৰা, আৰু আপোনালোকে আজিৰ পৰা এপ্লাই কৰিব পাৰিব। এপ্লাই প্ৰচেছ সম্পূৰ্ণ ভিডিঅ'টিত জনাই দিম মই, আপোনালোকে ভিডিঅ'টো সম্পূৰ্ণকৈ চাওক। আপোনালোকে মই গোটেইখিনি ইয়াত জনাই দিছোঁ যে স্কিমটোৰ নাম হৈছে চিফ মিনিষ্টাৰ আত্মনিৰ্ভৰ অসম অভিযান, CMAAA শ্বৰ্ট ফৰ্মত, আৰু লঞ্চ বাই গভৰ্ণমেণ্ট অফ আছাম, অসম চৰকাৰে ইয়াক লঞ্চ কৰিছে। আৰু ইয়াৰ উদ্দেশ্য কি? প্ৰমোট চেল্ফ এমপ্লয়মেণ্ট এমং ইউথ, ডেকাসকলক আত্মনিৰ্ভৰ হ'বৰ কাৰণে এইটো লঞ্চ কৰিছে। ইয়াৰ উদ্দেশ্য বেনিফিচিয়াৰিজ আপোনালোকে এডুকেটেড আনএমপ্লয়ড ইউথ অফ আছাম, যিসকলে নিবনুৱা তেওঁলোকৰ বাবে এইটো স্কিম। আৰু আপোনালোকৰ ফাইনেন্সিয়েল এছিষ্টেঞ্চ আপোনালোক 2 লাখৰ পৰা 5 লাখলৈকে আপোনালোকে সাহায্য পাব। ইয়াত আপোনালোকে 50% গভৰ্ণমেণ্টৰ হ'ব আৰু 50% আপোনালোকৰ ইণ্টাৰেষ্ট ফ্ৰী লোন হ'ব। ঠিক আছে, আপোনালোকে 50% ঘূৰাব লাগিব আৰু 50% চৰকাৰে ঘূৰাব। আৰু আপোনালোকৰ ট্ৰেইনিং 1 month, আপোনালোকৰ ট্ৰেইনিং 1 monthৰ হ'ব। আৰু আপোনালোকৰ যোনকি ট্ৰেইনিং হ'ব আপোনালোকে 10,000 পাব। ইয়াতে আপোনালোকৰ এপ্লিকেশ্যনটো হ'ব অনলাইন, আৰু অফিচিয়েল ৱেবছাইট দিয়া আছে। এই ভিডিঅ'ৰ ডিছক্ৰিপশ্যনতো মই অফিচিয়েল ৱেবছাইটটো দি থৈ দিছোঁ, আপোনালোকে গৈ অনলাইন কৰিব পাৰে। আৰু ইয়াত আপোনালোকৰ মেইন অবজেক্টিভ আছে আপোনালোকৰ স্কিমটোৰ বাবে, আপোনালোকে আত্মনিৰ্ভৰশীল হ'বৰ কাৰণে এইটো দিয়া হৈছে। আৰু আপোনালোক লগৰ বন্ধুসকললৈ আপোনালোকে এইটো একগোট হৈ ব্যৱসায় কৰিব পাৰে। এনেকুৱা ধৰণৰ ইয়াত অবজেক্টিভ দিয়া হৈছে, আপোনালোকে চাব পাৰে। এতিয়া মই আপোনালোকক বেনিফিট আপোনালোকক শুনি কৈ আছোঁ। এলিজিবল বেনিফিচিয়াৰী ৰিচিভ চেভেল বেনিফিট আণ্ডাৰ দ্য স্কিম। ফাইনেন্সিয়েল এছিষ্টেণ্ট 2 লাখৰ পৰা 5 লাখলৈকে আপোনালোকে পাব। আৰু ইয়াত 50% আপোনালোকৰ গভৰ্ণমেণ্টে ঘূৰাব আৰু 50% আপোনালোকৰ ইণ্টাৰেষ্ট আপোনালোকে পাব। আৰু ইয়াত 1 month স্কিল হয়, আৰু আপোনালোকে ট্ৰেইনিঙৰ সময়ত আপোনালোকে 10,000কৈ পাব। আৰু ইয়াত ইম্পৰ্টেণ্ট ডেটটো দিয়া হৈছে আপোনালোকৰ 11 মাৰ্চ ৰেজিষ্ট্ৰেশ্যন, অনলাইন ৰেজিষ্ট্ৰেশ্যন ষ্টাৰ্ট আজিৰ পৰা হৈছে। আৰু ইয়াত লাষ্ট ডেট ৰেজিষ্ট্ৰেশ্যন এতিয়ালৈ লাষ্ট ডেট মেনশ্যন কৰা নাই। আৰু এপ্লিকেশ্যন ছাবমিশ্যন ষ্টাৰ্ট এতিয়ালৈকে এইটো ডেট দিয়া নাই। ঠিক আছে, গোটেইখিনি ইণ্টাৰভিউ প্ৰচেছ এইবিলাক এতিয়ালৈ ডেট দিয়া নাই, যেতিয়া ডেট দিয়ে মই আপোনালোকক জনাই দিম। এলিজিবিলিটি ক্ৰাইটেৰিয়া এপ্লিকেণ্ট মাষ্ট মিট দ্য ফ্ল'য়িং কণ্ডিশ্যন। আপোনালোকে সকলোৱে ইয়াত এপ্লাই কৰিব নোৱাৰে, ইয়াতে কণ্ডিশ্যন আছে, কণ্ডিশ্যন অনুযায়ী আপোনালোকে ইয়াতে এপ্লাই কৰিব পাৰিব। ইয়াতে আপোনালোকৰ কণ্ডিশ্যনসমূহ, আপোনালোকে অসমৰ স্থায়ী বাসিন্দা হ'ব লাগিব, আৰু আপোনালোকৰ এজটো 28ৰ পৰা আপোনালোকৰ 50 বছৰলৈ হ'ব লাগিব। আৰু মিনিমাম আপোনালোকৰ এডুকেশ্যন থাকিব লাগিব, যিটো নেকি আপোনালোকৰ ক্লাছ 10 পাছ হ'ব লাগিব আপোনালোকে মিনিমাম। আৰু আপোনালোকৰ জেনেৰেল কেটেগৰী হয়, আৰু যিসকল SC ST হয় তেওঁলোকেও মিনিমাম 10ম শ্ৰেণীৰ উত্তীৰ্ণ হ'ব লাগিব। আৰু আপোনালোকৰ দ্য এপ্লিকেণ্ট মাষ্ট হেভ দ্য স্কিল অৰ নলেজ টু ষ্টাৰ্ট এন এক্টিভিটি। মাষ্ট হেভ এ বেংক একাউণ্ট অ'পেন বিফৰ 1 এপ্ৰিল 2024। আপোনালোকৰ যদি বেংক একাউণ্টখন 2024 বৰ্ষৰ আগতে যদি আপোনালোকে খোলা নাই, তেন্তে আপোনালোকে ইয়াত এলিজিবল নহ'ব। আৰু দ্য এপ্লিকেণ্ট শ্বুড নট বি এ লোন
যিসকলে আগতে লোন লৈছিলে বা তেওঁলোকে ঘূৰাব পৰা নাই কিন্তু তেওঁলোকে নোৱাৰে কিন্তু যিসকলে লোন লৈ থৈছে তেওঁলোকে কিন্তু নোৱাৰে আৰু only one member from a family can receive the benefit এটা পৰিয়ালৰ এজন সদস্যহে ইয়াত এপ্লাই কৰিব পাৰিব বা এই স্কিমটো লাভ উঠাব পাৰিব required document আপোনালোকৰ ডকুমেণ্টসমূহ হ'ব applicant usually need the following documents while applying যেতিয়া এপ্লাই কৰা হয় তেতিয়া আপোনালোকৰ এই তলত দিয়া ডকুমেণ্টছখিনি লাগিব আধাৰ কাৰ্ড আৰু ভোটাৰ আইডি লাগিব এড্ৰেছ প্ৰুফৰ কাৰণে আপোনালোকৰ বাৰ্থ চাৰ্টিফিকেট বা ক্লাছ 10 এডমিট যিটো নেকি কাৰ্ড সেইটো আপোনালোকে দিলে হ'ব এডুকেশ্যনেল চাৰ্টিফিকেটছ গোটেইখিনি লাগিব পাছ চাৰ্টিফিকেট মাৰ্কশ্বিট এডমিট কাৰ্ড ৰেজিষ্ট্ৰেশ্যন কাৰ্ড গোটেইখিনি লাগিব এমপ্লয়মেণ্ট এক্সচেঞ্জ ৰেজিষ্ট্ৰেশ্যন কাৰ্ড লাগিব আৰু আপোনালোকে যদিহে ৰিনিউৱেল ডেট আহিছে আপোনালোকে এতিয়া ৰিনিউৱেল কৰক এপ্লাই কৰাৰ আগতে আপোনালোকে ৰিনিউৱেল কৰি লওক বেংক পাছবুক লাগিব পেন কাৰ্ড আৰু প্ৰজেক্ট ৰিপৰ্ট ফৰ দা আপোনালোকৰ প্ৰপ'জ বিজনেছটোৰ কিহৰ ওপৰত আপোনালোকে কৰিব বিচাৰিছে সেইটোৰ ওপৰত আপোনালোকৰ প্ৰজেক্ট লাগিব ৰিপৰ্ট লাগিব আৰু এপ্লিকেশ্যন প্ৰচেছ ফৰ CMAAA 3.0 আপোনালোকে এতিয়াই এপ্লাই কৰিব পাৰিব অফিচিয়েল ৱেবছাইটত গৈ ফালে আপোনালোকে এপ্লাই কৰিব পাৰিব আপোনালোকে অফিচিয়েল ৱেবছাইটত গৈ পোনপ্ৰথমে ৰেজিষ্ট্ৰেশ্যন কৰিব তাৰপিছত আপোনালোকে ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ এটা পাব তাৰপিছত থ্ৰু দি আপোনালোকে লগ ইন কৰি অনলাইন পাৰিব আপোনালোকে অনলাইন এপ্লাই কৰিব পাৰিব আৰু আপোনালোকৰ ৰিকুৱাৰ্ড ডকুমেণ্টছবিলাক আপোনালোকে গোটেইখিনি আপলোড দিব লাগিব আৰু আপোনালোকে সাবমিট দ্য এপ্লিকেশ্যন ফ্ৰম অনলাইন আপোনালোকে অনলাইন যিটো এপ্লাই কৰা প্ৰচেছটো কমপ্লিট হ'ব তেতিয়া আপোনালোকে সাবমিট কৰিব পাৰিব আৰু আপোনালোকে যিটো একনলেজমেণ্ট ৰিচিভ হয় সেইটো আপোনালোকে ডাউনলোড কৰি ল'ব পাৰে আৰু আপোনালোকৰ যদিহে ভিডিঅ'টো ভাল পাইছে তেনেহ'লে ছাবস্ক্ৰাইব কৰিবলৈ একেবাৰে নাপাহৰিব আৰু লাইক কমেণ্ট শ্বেয়াৰ কৰিবলৈ একেবাৰে নাপাহৰিব সেইকাৰণে কৈছোঁ মই নেক্সট ষ্টেপত আপোনালোকক ইয়াৰ বিষয়ে সবিশেষ জনাই দিম আপোনালোকে কেতিয়া ইণ্টাৰভিউ কি হ'ব গোটেইখিনি মই আপোনালোকক জনাই দিম আৰু কোনসকলক চিলেক্ট কৰিব মেৰিট লিষ্ট কেতিয়া ওলাব গোটেইখিনি মই আপোনালোকক জনাই দিম আপোনালোকে ভিডিঅ'টো শেষলৈকে চালে এতিয়া আপোনালোকে ছাবস্ক্ৰাইব কৰি থ'ব নেক্সট ভিডিঅ'ত মই যাতে আপোনালোকক সেইখিনি ইনফৰমেশ্যন দিব পাৰোঁ ধন্যবাদ